উছলে লৈ আইছো প্রেসার কুকারত বনোৱা ছাগলী মাংস ৰেচিপি তেন্তে আহকচোন চাওঁ প্রেসার কুকারনো কেনেকৈ অতি সহজতে ছাগলী মাংস বনাব পাৰি প্ৰথমে মই মাংসখিনি লগত দিবলৈ আলু আৰু এফালে পিয়াজ এনেদৰে কাটি ৰাখিছো তাৰ পাছত মই মাংসখিনি লগত দিবলৈ মিট মছলা জিৰা মছলা ৰেড চিলি ধনিয়া পাউডাৰ আৰু এফালে ইলাচি আৰু লং দুখিলামান তেজপাত আদা নহৰু আৰু দুটামান কেঁচা জলকীয়া লৈছো মাংসখিনি মেৰিনেট কৰি ৰাখিবলৈ মই প্ৰথমতে হালধি তাৰপিছত মিট মছলা জিৰা ৰেড চিলি আৰু ধনিয়া পাউডাৰ দি এনেদৰে ভালদৰে মিক্স কৰি লৈছো আৰু আজি মই ছাগলী মাংসখিনিৰ লগত অলপ পৰিমাণে গুদৈ গাখীৰ এনেদৰে মেৰিনেট কৰি ৰাখি থৈ দিম আৰু শেষত মই ইয়াত মিঠাতেল দি ভালদৰে এইখিনি মেৰিনেট কৰি ৰাখি থৈ দিম প্ৰথমে মই কুকাৰটো গেছত পাতি লোৱাৰ পিছত এইটো গৰম হোৱাৰ অলপ সময়ৰ পাছত ইয়াত মই তেল দি দিলোঁ আপোনালোকে ইয়াত নিজৰ পৰিমাণমতে তেল দিব তেলখিনি গৰম হোৱাৰ পিছত ইয়াত মই পিঁয়াজ দি দিলোঁ পিঁয়াজখিনি লগতে মই দুখিলামান তেজপাত ইয়াত দি লৰাই দিছোঁ ভালদৰে আৰু আপোনালোকে পিঁয়াজখিনি অলপ ৰঙচুৱা পোৱালৈকে ভাজিব বেছি ডেৰাই নেপেলাব তাৰপিছত মই ইয়াত আদা নহৰু পেষ্টটো দি দিলোঁ তাৰপিছত ইয়াত মই ইলাচি আৰু লঙৰ খুন্দি থোৱা পেষ্টটো দি দিলোঁ আৰু ইয়াত দুটা জলকীয়া কাটি থোৱা এনেকৈ দি দিছোঁ মাংসখিনি এনেদৰে অলপ দেৰি ভজাৰ পিছত মই ইয়াত কাটি থোৱা আলুখিনি ইয়াত দি দিছোঁ আৰু এতিয়া মই গোটেইখিনি মিক্স হ'বৰ বাবে এনেদৰে লৰাই অলপ দেৰি এনেদৰে ৰাখি থ'ম গেছটো অলপ লো ফ্লেমত ৰাখি নহ'লে মাংসখিনি কুকাৰটো লাগি ধৰিব পাৰে আৰু এতিয়া মই ইয়াত গৰম পানী দি দিম নিজৰ জোখৰ মতে আপোনালোকে ইয়াত কিমানজনৰ কাৰণে বনাইছে মাংসখিনি চাই চিতি ইয়াত পানী দিব আৰু পানীখিনি দিয়াৰ পিছত এইখিনি লৰাই দিছোঁ যাতে মাংস আৰু আলুখিনি কুকাৰত লাগি নধৰে এতিয়া মই কুকাৰৰ ঢাকনাখন মাৰি দিলোঁ আৰু এইটো আপোনালোকে দুই তিনিটা চিটি অহালৈকে ৰখাই থ'ব এনেদৰে তিনিটা চিটি অহাৰ পিছত গেছটো মই লো ফ্লেম কৰি ৰাখি থ'লোঁ আৰু এয়া মোৰ ছাগলী মাংসৰ আঞ্জাখন ৰেডি হৈ গ'ল দেখিছেনে কালাৰটো কি ধুনীয়া হৈছে সকলোবোৰ ভালদৰে সিজিছে মাংসখিনি কুকাৰত বনোৱাৰ বাবে বৰ ধুনীয়াকৈ মাংসখিনি সিজি গৈছে দেখিছেনে এয়া আৰু আপোনালোকে এনেদৰে ছাগলী মাংসৰ আঞ্জাখন ভাত নহ'লে ৰুটিৰ লগতো খাব পাৰে আৰু আপোনালোকেও এনেদৰে মই বনোৱা নিচিনাকৈ প্ৰেছাৰ কুকাৰত ছাগলী মাংস ৰেচিপিটো বনাই এবাৰ ঘৰতে ইয়াৰ সোৱাদ লৈ চাবচোন বহুত ভাল লাগে খাই আৰু এয়াই আছিল আজি মোৰ ছাগলী মাংস ৰেচিপি যদি মোৰ ৰেচিপিটো চাই ভাল লাগিলে আপোনালোকে প্লিজ মোৰ এই ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ আৰু যিসকলে নতুনকৈ চাব তেওঁলোকে প্লিজ ছাবস্ক্ৰাইব কৰি থৈ যাব আকৌ নতুন এটি ভিডিঅ'ত আপোনালোকক লগ পাম আজিলৈ বাই বাই